এই গাইছ, আজি হৈছে মোৰ লগজনীৰ জন্মদিন, মোৰ মানে মোৰ বেষ্ট ফ্ৰেণ্ডটো। তো আমি এটা মানে ছাৰপ্ৰাইজ দিম তাইক। তো আপোনালোকক গোটেইখিনি দেখাই আছোঁ আৰু আমাৰ নাগৰুকেইটাও আহিছে মানে তাইক ছাৰপ্ৰাইজ দিবৰ কাৰণে। তো আপোনালোকে চাই থাকক দেই। আমাৰ জন্মদিনৰ মানুহটো এইটো আমাৰ মাতাচী মাতাচী খুৱাই নাই দিয়া তাইক অলপমান উঠবে পৰা নাই নেকি আনচি আৰু বহি আছা মোবাইলটো কমাবি অলপমান অলপমান কৈ ভিডিঅ' কৰছ ভিডিঅ' মই এটাই দি কৰছো দে হ'ব এইটো আমাৰ চাকা নাগৰু এই আমাৰ মাতাচীয়ে খুৱাই দিছি আহি পেলাই মই মোৰ মুখ এইটো আমাৰ কেকটো কেতিয়া বনাইছিলো মই তোকে পাই আছো দেখোন নাই আছে আইচি যি খাদালে